ভূমিপুত্রৰ সুৰক্ষাৰ স্বার্থত কৰ্ণাটক চৰকাৰৰ বৃহৎ সিদ্ধান্ত ব্যক্তিগত খণ্ডৰ চাকৰিত 75% লৈ সংৰক্ষণৰ প্ৰস্তাৱ কৰ্ণাটকৰ উদ্যোগ আৰু কাৰখানাত থলুৱাৰ স্বার্থ সুৰক্ষিত কৰিবলৈ কঠোৰ সিদ্ধান্ত সিদ্ধাৰামায়া চৰকাৰৰ ইতিমধ্যে 15 জুলাইত সিদ্ধাৰামায়া চৰকাৰৰ কেবিনেটে অনুমোদন দিছে কৰ্ণাটক নিয়োগ বিল 2024 কৰ্ণাটকত থকা উদ্যোগ আৰু কাৰখানাৰ পৰিচালকৰ চাকৰিত 50% সংৰক্ষণৰ প্ৰস্তাৱ ৰখা হৈছিল এই বিলত বিপৰীতে অনা পৰিচালনাৰ চাকৰিত থলুৱাৰ বাবে থাকিব 75% পৰ্যন্ত সংৰক্ষণ কোন আহিব সংৰক্ষণৰ আওতা এই বিষয়ে স্পষ্ট নিৰ্দেশ আছে কৰ্ণাটক নিয়োগ বিল 2024 সংৰক্ষণ পাব লাগিলে কৰ্ণাটকত জন্মগ্ৰহণ কৰা হ'ব লাগিব অন্যথা প্ৰাৰ্থীগৰাকীয়ে 15 বছৰ বা ততোধিক সময় কৰ্ণাটকত বাস কৰিব লাগিব প্ৰাৰ্থীয়ে কন্নড় ভাষা ক'ব আৰু লিখিব পাৰিব লাগিব মেট্ৰিকৰ সমকক্ষ পৰীক্ষাত কন্নড় ভাষাত উত্তীৰ্ণ হোৱাৰ প্ৰমাণপত্ৰ থাকিব লাগিব প্ৰমাণপত্ৰ নথকাসকলে চৰকাৰে নতুনকৈ পতা কন্নড় ভাষাৰ পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব উদ্যোগ কিংবা কাৰখানাত নিযুক্তিৰ বাবে যোগ্য থলুৱা প্ৰাৰ্থীৰ অভাৱ হলে উদ্যোগ প্ৰতিষ্ঠানটোৱে কৰ্ণাটক চৰকাৰক আবেদন জনাব লাগিব তেনে আবেদন পৰীক্ষা কৰি আইনৰ কিছু ধাৰা শিথিল কৰাৰ বাবে চিন্তা চৰ্চা কৰিব কৰ্ণাটক চৰকাৰে কিন্তু এনে ক্ষেত্ৰতো উদ্যোগ প্ৰতিষ্ঠানটোত পৰিচালনা বিভাগত থলুৱা প্ৰাৰ্থীৰ সংখ্যা 25% কম হ'ব নোৱাৰিব সেইদৰে আন বিভাগত 50% কম হ'ব নোৱাৰিব কৰ্ণাটকৰ থলুৱা প্ৰাৰ্থীৰ সংখ্যা কৰ্ণাটক নিয়োগ বিল 2024 নীতি নিৰ্দেশনা উলংঘা কৰা প্ৰতিষ্ঠানৰ বিৰুদ্ধে 10,000-50,000 টকাৰ জৰিমনা বিহাৰ ব্যৱস্থা কৰিছে সিদ্ধাৰামায়া চৰকাৰে 18 জুলাইত বিধানসভাৰ পৰৱৰ্তী অধিৱেশনত বিলখন আইনত পৰিণত কৰাৰ বাবে উঠি পৰি লাগিছে কৰ্ণাটকৰ কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰ পাছে এই কঠোৰ ঘোষণাৰ কিছুপৰ পাছতে এক্স মাধ্যমৰ পৰা সংৰক্ষণ বিষয়ক পোষ্ট আঁতৰালে মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াই কৰ্ণাটকৰ মুখ্যমন্ত্ৰীয়ে সংৰক্ষণ বিষয়ক পোষ্ট ডিলিট কৰাত হতাশাৰ মাজতো আশাৰ ৰেঙনি দেখিছে ৰাজ্যখনৰ বিভিন্ন প্ৰতিষ্ঠানত নিয়োজিত হৈ থকা অসম তথা আন ৰাজ্যৰ চাকৰিয়ালে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰৰ সংৰক্ষণৰ এই ঘোষণাই বহিৰাজ্যৰ লাখ লাখ চাকৰিয়ালক উৎকণ্ঠিত কৰি ৰখাৰ ফলতে সংৰক্ষণ প্ৰত্যাহাৰৰ দাবীত জ্বলিছে বাংলাদেশ আন্দোলনকাৰী আৰু চৰকাৰী পক্ষৰ সংঘৰ্ষত 3 ছাত্ৰসহ মৃত্যু হৈছে 6 জন লোকৰ অনিৰ্দিষ্ট কাললৈ স্কুল কলেজ বন্ধ ৰখাৰ নিৰ্দেশ দিবলৈ বাধ্য হৈছে আৱামী লীগ নেতৃত্বাধীন শ্বেখ হাসিনাৰ চৰকাৰ 1971 চনত দেশ গঠনৰ পাছৰে পৰা চৰকাৰী চাকৰিত 56% সংৰক্ষণৰ ব্যৱস্থা আছে বাংলাদেশত স্বীকৃতিপ্ৰাপ্ত মুক্তিযোদ্ধাৰ বাবে 30%, মহিলাৰ বাবে 10%, জনজাতিৰ বাবে 5%, প্ৰতিবন্ধীৰ বাবে 1% আৰু বিভিন্ন জিলাৰ বাবে 10% সংৰক্ষণৰ বাবে বহু প্ৰতিভা বঞ্চিত হোৱাৰ অভিযোগত একাংশ ছাত্ৰ ছাত্ৰী আৰম্ভ কৰিছে প্ৰতিবাদ 2018 চনৰ সংৰক্ষণ বিৰোধী আন্দোলনত উত্তাল হৈছিল বাংলাদেশ এই আন্দোলনৰ পাছতে প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই জনজাতি আৰু প্ৰতিবন্ধীৰ সংৰক্ষণ বাহাল ৰাখি বাতিল কৰিছিল আন সকলো কোটা ব্যৱস্থা প্ৰধানমন্ত্ৰীৰ নিৰ্দেশক চেলেঞ্জ কৰি 2021 চনত মুক্তিযোদ্ধাৰ 7টা পৰিয়াল দ্বাৰস্থ হৈছিল আদালতত সেই গোচৰৰ আধাৰত পূৰ্বৰ দৰে সংৰক্ষণ ব্যৱস্থা চলাই থাকিবলৈ আদালতে ৰায় দিয়াৰ পাছতে ৰক্তাক্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বাংলাদেশত শাসকীয় আৱামী লীগৰ ছাত্ৰ সংগঠন ছাত্ৰলীগৰ সৈতে মুখামুখি সংঘৰ্ষত লিপ্ত হৈছে বিৰোধী বিএনপিৰ ছাত্ৰ সংগঠন যুৱলীগ আনকি প্ৰতিবাদকাৰীক জামাত ই ইছলামীয়েও সমৰ্থন কৰাৰ অভিযোগ চৰকাৰী পক্ষৰ 5 জুনত উচ্চ ন্যায়ালয়ে সংৰক্ষণ সম্পৰ্কত বাহাল ৰখা পূৰ্বৰ ব্যৱস্থাৰ পৰৱৰ্তী শুনানি হ'ব 7 আগষ্ট তাৰপাছত বিষয়টোত হস্তক্ষেপ কৰিব বাংলাদেশ উচ্চতম ন্যায়ালয় হয়তো তেতিয়ালৈ সংৰক্ষণ ব্যৱস্থা প্ৰত্যাহাৰৰ দাবীত উত্তপ্ত হৈ থাকিব বাংলাদেশ নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট